হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ কোকৰাঝাৰ চহৰৰ ৰবীন্দ্ৰনগৰ দুৰ্গা পূজা মণ্ডপত। এক ব্যতিক্ৰমী প্ৰয়াসেৰে তেওঁলোকে যি দুৰ্গা পূজা উদযাপন কমিটি, তেওঁলোকে মাতৃভাষাক কেনেকৈ জীয়াই ৰাখিম, মাতৃভাষাক আমাৰ নৱপ্ৰজন্মৰ মাজত কেনেধৰণে জনপ্ৰিয়তা কৰি তুলিব পৰা যায়, সেই থিমটোৰ ওপৰত গুৰুত্ব আৰোপ কৰি এক ব্যতিক্ৰমী প্ৰয়াসেৰে তেওঁলোকে এইবেলি দুৰ্গা পূজা উদযাপন কৰিছে। এই মুহূৰ্তত মই উপস্থিত আছোঁ কোকৰাঝাৰ চহৰৰ যি ৰবীন্দ্ৰনগৰ দুৰ্গোৎসৱ পালন কমিটি, তেওঁলোকৰ বিষয়ববীয়া আছে, মই জানিব বিচাৰিম আচলতে এনেকুৱা ধাৰণা, এই আইডিয়াটো আপোনালোকৰ মনত কেনেকৈ আহিল? আসলে আমি ভাবি গেলে এটা রবীন্দ্রনাথৰ দুর্গা পূজার কমিটির পর আপনাদের সকলকে শারদীয় শুভেচ্ছা জানাইছো। তারপর এই পূজা আমি 22 বছর ভরি দিল এবার, তো আমি ভাবিল এবার নিজা মাতৃভাষার উপর অকনমান জোর দিয়া হোক, কেন কেদিনমান আগতে আমার বেঙ্গলি আর অসমীয়া ভাষার উপর আপনার দ্রৌপদী ভাষাক স্বীকৃতি দিয়া হয়েছে, ভারত সরকারক আমি ধন্যবাদ জানাইছো সেই কারণত। তারপর ভাবিল নয় সেই কেইজনত আমি কিবা পুরনি যোনটো ভাষা আমি যোনটো মানে করেছিলো, যে পুরনি দিনত আমি যেবিলাক কালচার আছিলে সেইবিলাকক আমি উঠাই লৈ আহিছো, আর সেই ভাষাটো যাতে গার্জিয়ানে আহি কেনে বুঝিব পারে ন, যে এটো আমি নিজের মাতৃভাষাটো জিয়াই থাকিব লাগে, আর মাতৃভাষা জিয়াই থাকলে ইংলিশ সেকেন্ডারি ল্যাঙ্গুয়েজ, কিন্তু নিজের অসমীয়া ভাষা মাতৃভাষা বড়োই হোক বেঙ্গলী হোক যাতে নিজেকে কব পারে, তেনেকুৱাকে যাতে গার্জিয়ানে ভালকৈ শিখাব পারে যে না হয় আজি মাতৃভাষার কিমান দরকার, সরুকালত আমি কিতাববিলাক পড়েছিল সেই কিতাববিলাক যাতে আকৌ নিউ প্রজন্ম যাতে আকৌ পড়িব বিচাৰে তেনেকুৱা কৰিলে আৰু ভাল হ'ব সেই ভাষাৰে ভাবিছোঁ। সেইখনে সেই কাৰণত ছোট্ট এটা সৰু এটা প্ৰয়াস যিমানখিনি পাৰিছোঁ সেইখিনি কৰিছোঁ আৰু। হয়, সঁচাকৈ তেওঁলোকে যি যত্ন কৰিছে, যি প্ৰচেষ্টা লৈছে, যি পদক্ষেপ লৈছে, সেয়া সঁচাকৈ খুব প্ৰশংসনীয় হৈছে। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে, মোৰ সতীৰ্থক অনুৰোধ জনাম, এইবিলাক দেখুৱাবৰ কাৰণে ইয়াতে আপোনালোকে অসমীয়া আছে, বড়ো আছে, বঙালী আছে, তেওঁলোকৰ মাতৃভাষাৰ যিটো টান সেই টানটো তেওঁলোকে ফুটাই তুলিবৰ কাৰণে খুব যত্ন কৰিছে। আৰু তেওঁলোকে এটা কথা লিখিছে যে আমি ইংৰাজী ভাষা শিকিবতো লাগিবই, কিন্তু প্ৰথম কথাটো হ'ল নিজৰ মাতৃভাষাটো আমি জানিব লাগিব, নিজৰ মাতৃভাষা ভালকৈ ক'ব পাৰিব, লিখিব পাৰিব, জানিব লাগিব, তাৰ পিছতে ইংৰাজীৰ প্ৰসংগটো আহিব। মুঠতে ৰবীন্দ্ৰনগৰ যি দুৰ্গা পূজা উদযাপন কমিটি, তেওঁলোকৰ এই প্ৰচেষ্টাই হয়তো আমাৰ যি মাতৃভাষা সেই মাতৃভাষাক আগুৱাই নিয়াৰ ক্ষেত্ৰত বহুত অৰিহণা যোগাব, আৰু আমাৰ উঠি অহা প্ৰজন্মক এই ক্ষেত্ৰত মাতৃভাষাৰ প্ৰতি তেওঁলোকৰ দায়িত্ব কৰ্তব্যবোধ, আৰু ভৱিষ্যতে যাতে মাতৃভাষাক তেওঁলোকে আগুৱাই লৈ যাব পাৰে আৰু মাতৃভাষাক আদৰি ল'ব পাৰে সেই দিশটো তেওঁলোকে যত্ন কৰিব, আৰু ইয়াৰ লগতে আমাৰ ভৱিষ্যত প্ৰজন্মই নিজৰ নিজৰ মাতৃভাষাক জীয়াই ৰখাৰ কাৰণে তেওঁলোকে প্ৰচেষ্টা যাতে ল'ব পাৰে বা তেওঁলোক উৎসাহ উদ্দীপনা পায় তাৰ প্ৰতিও তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।